নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। আৰু সকলোৱে অপেক্ষা কৰি আছিলে যে আছাম টেটটো কেতিয়া আহিব বা আছাম টেটৰ ওপৰত নতুনকৈ নটিছ কি আহিব, নিউজ কি আহিব। তো তাৰ ওপৰত আপোনালোকৰ এখন নতুনকৈ নটিছ আহিছে, আৰু এই নটিছখন আহিছে আপোনালোকৰ যিটো টেট অনুষ্ঠিত কৰা হ'ব। টেট অনুষ্ঠিত কৰাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনটো কিমান লাগিব, কেতিয়া অনুষ্ঠিত হ'ব পৰীক্ষা, সকলোখিনি মই আপোনালোকক জনাই দিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু লগতে আপোনালোকৰ যোনখিনি ফ্ৰেণ্ডছ আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো এইটো আহিছে আপোনালোকৰ নিউজটো জনমভূমিত আহিছে, আৰু তাতে লিখা আছে যে হ'ব লাগিব বি এড অথবা ডি এল ডিগ্ৰীধাৰী। তো আপোনালোকৰ টেটত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাগিব প্ৰথমতে বি এড নাইবা ডি এল এড। তো যদি আপোনালোকৰ পিছত আকৌ কোৱালিফিকেশ্যনটো সলায় তেতিয়াহ'লে আপোনালোকৰ যোনখিনি গ্ৰেজুৱেট আছে 50% তেওঁলোকৰ চান্সটো পাব, কিন্তু ইয়াত মেইন আপোনালোকৰ বি এড নাইবা ডি এল ডিগ্ৰী লাগিবই। তো যোনসকলৰ ডি এড আৰু নাইবা ডি এল ডিগ্ৰী আছে তেওঁলোকে 100% এপ্লাই কৰিব পাৰিব। তো ইয়াতে লিখিছে যে বিশেষ টেট অনুষ্ঠিত কৰি সংযোগী শিক্ষাকৰ্মীক প্ৰাথমিক বিদ্যালয়ৰ নিযুক্তিৰ ব্যৱস্থা। যিটো জনমভূমিৰ 4 জুন তথা 4 জুনৰ পেপাৰ হয় তাত আপোনালোকে চালে দেখা পাব। আৰু ইয়াৰে মই যিটো পেপাৰ কাৰ্ড হয় মোৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে লিংকটোত গৈ পিনি ৱেবছাইটত পাই ক্লিক কৰি পিনি এই পেজটো ভালদৰে পঢ়ি চাব পাৰিব, ঠিক আছে। তো ইয়াতে লিখিছে যে বিশেষ টেট অনুষ্ঠিত কৰি ৰাইজৰ সংযোগী শিক্ষাকৰ্মীসকলক প্ৰাথমিক বিদ্যালয়ত নিযুক্তিৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে। তো শিক্ষাকৰ্মীসকল বি এড কিংবা ডি এল ডিগ্ৰীধাৰীও হ'ব লাগিব। তো ইয়াতে উল্লেখ কৰিছে যে যোনখিনি কেণ্ডিডেট হ'ব এপ্লাই কৰা তেওঁলোক বি এড নাইবা ডি এল ডিগ্ৰী হ'ব লাগিব, সেইটো উল্লেখ কৰিছে ইয়াত। তেওঁলোককহে এপ্লাই কৰিবৰ কাৰণে সুবিধাটো দিব। তো বিশেষকৈ অনুষ্ঠিত কৰি যিখিনি শিক্ষক হয় সেইখিনি নিযুক্তি কৰা হ'ব, শিক্ষা বিভাগৰ এক সূত্ৰই এইটো কথা প্ৰকাশ কৰিছে আৰু অসম সৰ্বশিক্ষা মিছনৰ ফালৰ পৰা জনাইছে। তো যদিহে আপোনালোকৰ ডি এড নাইবা বি এড ডিগ্ৰী আছে তেতিয়াহ'লে এপ্লাই অতি সোনকালৰ পৰা কৰিব পাৰিব। আৰু যিটো হৈছিলে আপোনালোকৰ লাষ্ট ডেট 2007 চনতে হৈছিলে, আৰু আপোনালোকৰ এতিয়া ইয়াত যোনখিনি লিখা আছে আপোনালোকে চাই ল'ব পাৰিব ভালদৰে, মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দি দিছোঁ। তো ইম্পৰ্টেণ্ট হ'ল আপোনালোকৰ কোৱালিফিকেশ্যনটো, কোৱালিফিকেশ্যনটো আপোনালোকে জানিলে কিটো বিচাৰিছে। আৰু এপ্লাই কেতিয়াৰ পৰা হ'ব বুলি সুধিলে আপোনালোকৰ অতি সোনকালে এপ্লাই হ'ব। ইয়াতে উল্লেখ কৰিছে 2005 চনত 10,000ৰো অধিক সহযোগী কৰ্মীক তথা সংযোগী কৰ্মী শিক্ষাকৰ্মী নিযুক্তি দিয়া হৈছিল। শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত শেহতীয়াকৈ আৰোপ কৰা যোগ্যতাৰ আওতালৈ অহা শিক্ষাকৰ্মীৰ সংখ্যা 3,000হে হ'ব। তো জিলা উপায়ুক্ত মিছন সমন্বয়কৰ অধীনত যিটো আপোনালোকৰ পৰীক্ষা হ'ব সেইটো হ'ব আপোনালোকৰ 31 জুলাইৰ ভিতৰত টেট পৰীক্ষা অনুষ্ঠিত কৰি ফল অনুসৰি নিযুক্তি প্ৰদানৰ সম্ভাৱনা ব্যক্ত কৰিছে শিক্ষা বিভাগৰ সূত্ৰটোৱে। তো এতিয়া মেইন কথাটো হ'ল আপোনালোকৰ কোৱালিফিকেশ্যন। কোৱালিফিকেশ্যনটো অলৰেডি আপোনালোকে জানিলে বি এড আৰু ডি এল ডিগ্ৰী থাকিব লাগিব। এইবাৰ মই আপোনালোকক আগতে কৈছিলোঁ এইবাৰ অলপ কোৱালিফিকেশ্যনটো বেছি বিচাৰিব। তো নেক্সট হ'ল আপোনালোকৰ যিটো পৰীক্ষা হ'ব সেইটো 31 জুলাইৰ আগতে পৰীক্ষাটো পাতিবলৈ নিৰ্দেশ দিছে, ঠিক আছে। তো তাৰ কাৰণে আপোনালোকৰ প্ৰায় জুন বা জুলাই মাহতে এপ্লাই হ'ব, অৰ্থাৎ জুন মাহৰ শেষতো এপ্লাই হৈ যোৱাৰ চান্স আছে। তো তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, বাকী কি নটিছ আহিব, কি ইনফৰ্মেশ্যন আহিব, সকলোখিনি মই আপোনালোকক জনাই দিম। তো আপোনালোকে চেনেলটোৰ লগত জড়িত হৈ থাকিব, আৰু যদি কিবা কোৱালিফিকেশ্যন হ'লে তেতিয়াহ'লে মই আপোনালোকক জনাই দিম নটিছ আহিলে। তো তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাইডৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ আপডেট আহিলে মই দিলে আপোনালোকে লগালে পাই যাব। তো যদি আপোনালোকক কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে ভিডিঅ'ৰ তলত কমেণ্ট মাৰিব, যদি অন্য কিবা কুৱেশ্যন আছে। লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।